Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amrawati bah, e bah bah bah, Amrawati bah, e bah Amrawati bah. Iru buru Benjong madile malo bolle. Ine bhokut. Sawe de. Maksud? Murso na karu balo polai golu. Ha? Kio boite? Hey, এই বার কিন্তু তুই নীলা হয়ে যাবি গেম ন একেবারে নীল খাবি অনুটা অনুটা এক মিনিট এ মুক গুটিকিটা মাইল বল দিয়া বডিটা নহলে মুক একেবারে গুটি মানুহটো নীলা কৰি পেলাব হে মই যেটো খবৰ আনিছো হেতুৱে কিন্তু আৰু বেছি নীলা কৰি পেলাব পাৰে চাও এপলাকছন আই কি হৰ ফুসফুসনি কি গোপন কথা ৰূপ হে চাই এপলা হক না কি হল কোৱাছন মানে আপোনাক কথাটো কেনেকে কও একো ভাবিয়ে পোৱা নাই কোলে বা আপোনাৰ কেনে লাগে তে কি কৈ আছা আসল কথাটো কোৱা অনুদা আপুনি কিন্তু ধৈৰ্য ধৰিব লাগিব আহা কথাটো কোৱা নাই মোৰ মানে ভুলো হ'ব পাৰে যদি মোৰ কিবা ভুল হৈছে ক্ষমা কৰি দিব তে কথাটো কোৱা মানে কথাটো মোৰ শুনাৰ কি হ'ল তাই বোলে মানে মানুহে কোৱা কৈ নকলো আপোনালোকৰ মাজত যে কিবা এটা আছিল সেইটো মই সন্দেহ কৰি থকাটো সঁচা এতিয়া তুমি সেইটো কথাকে সুধিবলৈ ইয়ালৈকে আহিছা নহয় মানে শুনি আহিলোঁ মানে তাই বোলে কাৰোবাৰ সৈতে পলাই গৈছে কি মাক বেহুচ হৈ পৰি আছে ইফালে ডাক্তৰো নাই ঘৰলৈ গ'ল কথাটো বেলেগক ক'বলৈও বেয়া লাগিছে কথাটো তোমাক কোনে কৈছে এই অঞ্চলৰ সকলোৱে গম পাইছে ব্ৰজদাই বাপেকক লৈ থানাত খবৰ দিবলৈ গৈছে বোলে কেনেকৈ হ'ব পাৰে কাৰ হতেনো তেওঁ মিছাতে সন্দেহ কৰিছোঁ বুলি নাভাবিব পৰিস্থিতিয়ে বাধ্য কৰাইছে মানে ডাক্তৰৰ সৈতে কিবা পেগ আছিল নেকি কি কথা কোৱাহে ফুকন দাকটো মই গাড়ীত উঠাই থৈ আহিছোঁ নাই মই এতিয়া তাইতো কলেজলৈ গৈছিল ন ঘৰটো তেনেকৈ কৈ গৈছিল এতিয়া যদি মই এতিয়াই খবৰ কৰোঁ মই বাইকখন লৈ আহোঁগৈ এই ৰ কলৈ যা নীলটো খাই যা পেট ভৰি যাব ৰ'ব বৰ দেউতা আপোনাৰ এহেজাৰজনী নীলাতকৈ এইটো বেছি নীলা আপুনি নুবুজিব মোকো মাৰি নিনিলা কিয় ৰ'বচোন বাইদেউ আপুনি মোৰ মুখখনলৈ চাওকচোন মোৰ মুখখনলৈ চাইটো অন্তত নাকান্দিব হেই এজনী এবাৰ চাবলৈ ক এবাৰ নাচাবলৈ ক নহয় মানে অলপ ধৈৰ্য ধৰিবলৈহে কৈছো পাৰিবি এতিয়া তহঁতে মোক ঘূৰাই আনি দিব পাৰিবি নহয় ঘৰতে দেখোন এটা পুলিচ আছে আপুনি অকণমান ধৈৰ্য ধৰকচোন আনিব নহয় এতিয়া কি মঠৌটো ওলোটাই আনিব হ'ব এই পীৰেণ কাকুতি এলা পেচা চিপাহী নহয় কন্দা কটা কৰি থাকিব নালাগে মাত বোল নাথাকিব পাৰে কিন্তু এতিয়া মুখেৰে নহয় তেজে মাতিছে সম্পৰ্কই মাতিছে হাজাৰ হওক তাই মোৰ ভতিজা ঐ সকলো শেষ হৈ গ'ল সকলো শেষ হৈ গ'ল নিজৰ মানুহ সদায় নিজৰ কন্দা কটা কৰি সদ্যহতে মানুহক জনাব নালাগে সেয়া এখেতে কৈছে নহয় আপুনি মোৰ মুখখনলৈ চাওকচোন
কাৰবাৰ ওপৰত সন্দেহ? এনেকৈ জঘন্য কাণ্ড এটা কৰিব বুলি কাক সন্দেহ কৰিব পাৰি? কিয়া, সেই ডাক্তৰটো তাৰ লগতে পলাই যোৱা নাইতো? সেই ল'ৰাটো কেনেই সন্দেহ কৰি থাকে? সি কেতিয়াবাই ঘৰলৈ গ'ল? এই তেজ টোপাল কোনে খালে? আৰু এইটো ইয়াত যে ডাক্তৰৰ লগত আহি বাঁহ পাতে, সেইটো অৰ্ণৱ নে কি? সেইটো একা সি মোহন বেজৰ ঘৰত কেৰম খেলি আছে, সি নহয়। ঘটনাটো কেনেকে হল নেজানো, নহয় ডিটেইলছটো একো শুনিবলৈকে নাপালো, বেহুছ হৈ গলো। তাই কলেজলৈ গৈছিলে। বাইদেউ মোৰ মুখখনলৈ এবাৰ চাওকচোন। হেই এজনী, তোৰ মুখলৈ আৰু মই কিমান চাই থাকিম? নহয়, তাই যে কাৰোবালৈ পলাই গৈছে সেই খবৰটো আপোনাক কোনে দিলে? তাই কিবা চিঠিতে লিখি থৈ গৈছে নে ফোন কৰিছে? পলাই গৈছে, ক'ত পলাই গৈছে? পলাই যোৱা বুলি কোৱা নাই নহয়, কি খেলি মেলি কৰি থাকে পুলিচৰ আগত? আপুনি দেখোন তেনেকৈয়ে কৈছে। দেৰি নহয়, তাইক বোলে কোনোবাই। কি হ'ল কওক বাইদেউ? ধৰ ধৰাই থাকিলে কি বুলি ধৰিম? ধৰ্ষণ কৰিলে বোলে। কি, কলেজৰ পৰা আহোঁতে কোনে খবৰ দিছে? ব্ৰজই খবৰ দিছে। সি কেনেকৈ গম পালে? তাই আছে ক'ত? আজি সোনকালে আহিলা দেখোন। অ, মোৰ আজি ডাঙৰ সমস্যা এটা হ'ল, সেইকাৰণে সোনকালেই গুচি আহিলো। তোমাৰ ছুটি হ'ল? ব'লা ব'লা। যাওঁতে উষা পেহীহঁতৰ ঘৰত মস্তি বস্তু এটা দেখি আহিছো, দুইটা পাৰিমগে। ব'লা ব'লা ব'লা। ঐ, আজি কলেজৰ পাছত কৰি যাবি? তোমালোকৰ ভালনে? ভালেই। মোৰ চোতাক দেখিছা নেকি? নাই দেখা, কিবা আছিল নেকি? ঠিক আছে দিয়া, আহিছো ব'ল। ঐ, ইয়াৰ আকৌ কি হ'ল? প্ৰণৱদা, আপুনি ভাগৰি নপৰিব। আপোনাৰ মনত যিখন যুদ্ধ চলি আছে মই অনুভৱ কৰিব পাৰিছোঁ। কিন্তু তাই এনেকুৱা কিয় কৰিলে? সকলো দুখ আপোনাৰ। মই কি কৰিলোঁ? একো নকৰিলে কাৰণেতো দুৰ্ঘটনা ঘটিল। গাভৰু ছোৱালীক জীৱন দিয়া মাছ বুলি ভাবিছে। তেনেকৈ কিয় কৈছা? কিয় নকম? আপুনি যদি খেপ ঠুকি ঠুকি জীৱন দি নথলেহেঁতেন, আজি মই আপোনাৰ বাইকত উঠি তাইক বিচাৰি ফুৰিব নালাগে। বৰং তাইৰ কাৰণে কাপোৰ, লিপষ্টিক, সেন্দুৰ টমা এইবোৰ বজাৰ কৰি আপুনি পলুৱাই নিয়া ঠাইত গৈ দি থৈ আহিবলৈ যাব পাৰিলোহেঁতেন। নহয় অ', মই ভাবিছিলোঁ তেওঁ পঢ়ি আছে, পঢ়াৰ সময়ত সেইবোৰে ক্ষতি কৰে, সময় হ'লে ক'ম আৰু। এতিয়া ঢাকোনো নোঙাই সোপাকৈ মাছ গিলে নে বুন্দা মেকুৰীয়ে? লাটু, মই তেওঁক বহুত ভাল পাইছিলোঁ, কিন্তু তেওঁ মোক ভাল পাইছিল বুলিয়েই ভাবি আছিলোঁ। কিন্তু তেওঁৰ পৰা সেইখিনি ইম্পৰ্টেঞ্চ পাইছিলোঁ বুলিয়েই মই ভাবি আছিলোঁ। মোৰ এনেকুৱা লাগিছিল তেওঁ যেন মোৰ বাবে মহৌষধ। তেওঁক দেখিলেই মোৰ যিকোনো কাম কৰিবলৈ, জীৱনত আগুৱাই যাবলৈ মনত বল পাইছিলোঁ। এতিয়া সেয়া এক্সপায়াৰ ডেট যোৱা ঔষধ অনুপদা। বলক, চিন্তা কৰি ইয়াত বহি থাকিলে কি হ'ব? যাওঁ বলক। অমরাবতী বা।
তার কারণে ছালি তুলিছিল মানে মাকর গা দোষ ছালীক উচতাই উচতাই শেষ করে দিলে অকনো শাসন নাই মতো দিনটা ঘর না থাকুয়ে কেসট যদিও থানাত দিয়া হয়েছে এই রক্ষক সোপার ওপর মূর মুঠেই বিশ্বাস নাই বেলেগ কি বিশ্বাস করবা হে ঘর একলগে থাকা মানুষকেটাকে বিশ্বাস লব নোৱাৰা হলো লড়াটো যদি ভাল হয় তো ভালেই মিছাতে টকা এগাল খরচ করাতক গোল ভাল হল বুলিয়ে ধরে লব পারি আই যদি কানি কানি আহি দুদিনতে ঘর ওলাহি তেনে হলতো শেষে নৌ এনেকুয়া কথা এগারী পিতৃর মুখত শোভা নাপায় নারীক সন্মান দিবলে শিকক ওরা এইটো পরিবেশত এতিয়া মই নারীক পূজা করে থাকি হা থানার খবর দিয়া হল নেকি আমি কেসটো দি থৈ আহিছো হেরাইছে বুলিহে কাকোতো এতিয়া সন্দেহ করিব পৰা নাই কিন্তু তাই কালৈ পলাই যাব পাৰে সেইবোৰ বেছি টেনশন লব নালাগে বুলি ক মই আছো দুখীক বিচাৰি এইচা শাস্তি দিম মারপিট করব নালাগে বলে কোয়া যদি লড়াটো ঘর অবস্থা ভাল তেন্তে গতাই দিম যি করে করক এতিয়া ঘরলে আনি কি দাল হব গোটেই খন্তু ওলাই রজন জনাই গলেই চাও আপনার মো কথা আছে দাদা আহি কিবা ভুল করিলো নেকি নাই নহয় মানে হেৰি ভালে কইলা তোমাক কোনে আনিলে মই আনিলো গে আকো বলা আহা অ এটা নহয় তালে ফোনকে কওকচোন করেছিল সুইচ অফ করে থাকে মানুষ এনে নকয় নারী মন স্বয়ং ভগবানেও বুঝব নয় বলে তাই চাওনি কথা বতরা এইবর দেখি তো মানে খাটাং আছিল তাই আপনার অত্যন্ত ভাল পায় বলে এটা এনেকে বহি থাকলে কি হব বলক যাও মোক অকনমান অকলহরে বহিবলে দিয়াছুন রব মই ইন্দ্রদালে ফোনটা করে চাও ঘর বা এটা কি হয়ে আছে হ্যালো ইন্দ্রদা মই লাতুমণি কত আছে এই গেটর ওসরে দলঙত বহি আছো এই এখন ডাঙর ঝামেলা হল নয় কি হল কোকসুন মানে মূর্ছনাহত ঘর কিবা তাকে তো মূর্ছনা ঘুরি আহিল নয় কি ঘুরি আহিল রবা কথা বেলেগে নেকি কাকো নকবা কি কি কথা এইটো বোলে কিবা র‍্যাপ কেস কি মই ঠিক কৈ আছো অনন্তা অনন্তা ডাঙৰ খেলি মেলি হৈছে বোলক এতিয়াই হল কি কম আহক না বোলক আৰু গা ঘেৰাই ফুৰিবলে দিবা ঐ কত পাই আনিলি অ আমাৰ স্কুলৰ সন্মুখত স্কুলৰ সন্মুখত পেলাই থৈ গৈছিলে পেলাই থৈ গৈছিলে কত পেলাই থৈ গৈছিল ঐ কানুন বন্ধ কৰা বন্ধ কৰা ঐ তহৰ ভিতৰলৈ যা ঐ বন্ধ কৰা হে মিছা মিছি মই হবলৈ ইচ্ছা কৰি কান্দিছো কান্দন বন্ধ নহলে মই কি করিম জোরজোরকে কান্দি পেলাই ওসর সকল মানুষকে শুনাই দিয়া আপনি থানালে যাওকচোন কথাখার কই আহক গই ঠিক আছে মই থানার পর আহ ঘর ছালী ঘরলে ঘুরি আহিছে বুলিয়ে কম এইবর কেস সেস করা কোনো দরকার নাই তুমি তাইক ডাক্তার ওসরে লৈ যোৱা মই অটো এখন মাতি দিও এনেকৈয়ে দোষীক সারি যাবলৈ দিবনে এতিয়া দোষীক খুচরিবলৈ গলে
ছোৱালী ঘৰতে পচিব কৈ থলো চাব কথাটো যাতে কোনো গম নাপায় কেনেবাকৈ মিডিয়াই গম পালে মুখখন জিলমিলীয়া কৰি ধৰিব নোৱাৰা কৰি দিলেও সকলোৱে গম পাব ডাক্তৰ ফুকন নাই ভালেই হ'ল তেতিয়া তুমি কাৰ মুখৰ খোপা দিবা এই বিপ্লৱৰ দোকানখনত তলা মৰা ব্যৱস্থা কৰকচোন নহ'লে সকলো শেষ হৈ যাব কি হ'লনো কোনে ওলাই আহিবলৈ কৈছিলে তাইৰ কিবা খবৰ পালেনে কোনো ওলাই আহিব নালাগে যোৱা ভিতৰলৈ যোৱা ভিতৰলৈ যোৱা কোনো বিপ্লৱ নালাগে যোৱা লাগিব লাগিব আপুনি নালাগে বুলি ক'লে নহ'ব নহয় এই ইচ্যুটোকে লৈ সমগ্ৰ অসমত এটা ডাঙৰ এই বন্ধ কৰক বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ না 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 উল্টা পুল্টা কথা কৈ নাথাকিব উল্টা পুল্টা কথা কৈ নাথাকিব ছোৱালীজনীৰ ৰেপ ছোৱালীজনীৰ ৰেপ হোৱা খবৰটো প্ৰথমতে আপুনি দিছে আৰে মই কেতিয়া কৈছো মোকো মিছেচ কাকতিয়েহে কথাটো কৈছে হা মিছেচ কাকতি মানে আমাৰ এওঁ তেওঁ পাছত গৈছে আপোনাৰ বৌৱেকে প্ৰথম খবৰটো দিছে খেলি মেলি এক মিনিট এতিয়া ঘটনাটো হলে যেতিয়া দোষীক বিচাৰি উলিয়াই উপযুক্ত শাস্তি দিবই লাগিব এনেকৈ আৰু নাই নিৰ্যাতন সহ্য কৰি থাকিব নোৱাৰি মই আমাৰ অমৰাৱতীৰ সকলোকে লগত লৈ প্ৰচেছন কৰি ডি চি অফিচলৈ যাম সকলো ওলাই আহিব লাগিব কি হ'লনো কোনে ওলাই আহিবলৈ কৈছিলে তাইৰ কিবা খবৰ পালেনে কোনো ওলাই আহিব নালাগে যোৱা ভিতৰলৈ যোৱা ভিতৰলৈ যোৱা কোনো বিপ্লৱ নালাগে যোৱা নাই লাগিব লাগিব আপুনি নালাগে বুলি ক'লে নহ'ব নহয় এই ইচ্যুটোকে লৈ সমগ্ৰ অসমত এটা ডাঙৰ এই বন্ধ কৰক যিটো ইচ্যুৰ কোনো প্ৰমাণেই নাই প্ৰথম কথা হ'ল ছোৱালীজনী বিচাৰ খোচাৰ কৰি উলিয়াব লাগিব কিন্তু খবৰদাৰ ছোৱালীজনী লগ পাই কথাখিনি ছয় নিশ্চয় নোহোৱা পৰ্যন্ত কথাটো যাতে কাৰো কাণত নপৰে ফটা কাপোৰেৰে ঢাকি ঘাঁহ শুকুৱাব নোৱাৰি তাইৰ আকৌ ঘাঁহ হ'ল কেনেকে মানে জীৱৰ ভাগ মই কিন্তু ঘাঁহ খুচৰি ৰং চোৱা মানুহক সোদাই নেৰো কৈ থলো তাৰমানে তোমালোকৰ বমা বৰ্তা হ'ল কি ময়ো একো বুজি পোৱা নাই তোমাক কোনে পেলাই থৈ গৈছে বুলি কৈছা মোক সুধিবলৈ সুবিধাই নিদিলে নহয় মোৰেই কিবা হৈছে বুলি ভাবিছে চাগে তুমি ঘৰলৈ যোৱা গৈ যোৱা তোমাৰ চাগে ভোকো লাগিছে ন মোৰ এতিয়া ভাত খাবলৈ ভয়ে লাগিছে মই ঘৰৰ পৰা আহি আছো ৰ'বা এক মিনিট ৰ'বা কি হৈছে বৰজদা তোমালোকৰ শৰীৰত তেজ আছে নে পানী এই আমি এটা কামত ব্যস্ত হৈ আছো তেজ পানী হৈ যাক কথা নাই হেৰা এগৰাকী নাৰীৰ সতীত্ব কি বজাৰৰ আলু বেঙেনাৰ সৈতে একে কি হৈছে বৰজদা অমৰাৱতীৰ সকলো আজি ৰাস্তালৈ ওলাই আহিব লাগিব আমি সকলোৱে মিলি প্ৰতিবাদ কৰিব লাগিব এজনী ফুল কোমলীয়া ছোৱালীৰ সতীত্ব ৰ'ব বৰজদা লাহে লাহে নাই এইটো অকল অমৰাৱতীয়ে নহয় সমগ্ৰ অসমেই শুনিব লাগিব ৰ'বচোন আপুনি হুলস্থুল নকৰিব কি হ'ল ইয়াত ৰঙা ৰাঙলী হোৱাটো বিচাৰিছা নেকি তোমালোকে কথাবোৰ ঢাকি ৰাখিলে আমাৰ ভৱিষ্যত প্ৰজন্মই কি সুৰক্ষা পাব মুঠতে আমি দোষীক শাস্তি দিবই লাগিব আৰে এজনী ছোৱালী জীৱনক লৈ কি হেতালি খেলিবলৈ আহিছে মই কিন্তু এতিয়াই নাই ধৰ ইয়াক বান্ধি থওঁ এই ৰ'ব আপুনি হুলস্থুল নকৰিব যাওক এতিয়া ছোৱালীজনীক সুধিলে সকলোখিনি কথা গম পোৱা যাব এতিয়া হুলস্থুল নকৰিব কোনেও কিন্তু কৈ থলো তাইক আমি বিচাৰিব লাগিব কিয় তাইতো ঘৰলৈ আহিল আহি সৰু সৰু মানুহৰ সৰু সৰু কথা সৰু সৰু মানুহৰ হাঁহি আৰু বেথা এটুপ এটুপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ এ বাহ অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ